নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মাৰ্ট ইন আসামলৈ। দুবছৰীয়া বি এড পাঠ্যক্ৰমৰ কাৰণে আহিছে এডমিশ্যন ন'টিছ 2021-23 বৰ্ষৰ বাবে। ছ' এই ভিডিঅ'টোত আমি আলোচনা কৰিম কেনেদৰে এডমিশ্যন হ'ব লাগিব, এলিজিবিলিটি ক্ৰাইটেৰিয়া কি লাগিব, কেনেদৰে এপ্লাই কৰিব, লাষ্ট ডেট কেতিয়া, সবিশেষ এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। গতিকে ভিডিঅ'টো একলৈ চাই থাকিব। আগলৈ সকলো ধৰণৰ এডমিশ্যন সম্পৰ্কীয় ন'টিফিকেশ্যন পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। ছ' এইখন হৈছে আপোনালোকৰ সন্মুখত অফিচিয়েল এডমিশ্যন ন'টিছ। নৰ্থ ইষ্ট ৰিজিয়নেল ইনষ্টিটিউট অফ এডুকেশ্যন ফালৰ পৰা আহিছে আৰু ইয়াৰ আণ্ডাৰত 8খন ষ্টেটত ইনষ্টিটিউটসমূহ আছে আৰু আমাৰ অসমত এখন ইনষ্টিটিউট আছে, শ্বিলঙত আছে, আৰু টোটেল ছিট 50টা আছে, কিন্তু আমাৰ অসমৰ কাৰণে 15টা আছে আৰু বাকী ছিটবিলাক আন আন ষ্টেটত ভগাই দিয়া আছে। ছ' ইয়াৰ কাৰণে আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া অৰ্থাৎ শিক্ষাগত অৰ্হতা লাগিব, আপোনালোকৰ বেচেলৰ ডিগ্ৰী মানে গ্ৰেজুৱেশ্যনত 50% মাৰ্কছ থাকিব লাগিব। যদিহে আপোনালোকৰ গ্ৰেজুৱেশ্যনত 50% মাৰ্কছ নাথাকে তেনেহ'লে আপোনালোকৰ মাষ্টাৰ ডিগ্ৰীত 50% মাৰ্কছ থাকিব লাগিব। আৰু ইয়াত এটা কথা উল্লেখ কৰিছে, ৰিলেক্সেশ্যন পাব 5% মাৰ্কছ SC ST PWD কেটেগৰীৰ কেণ্ডিডেটসকলে। ছ' ইয়াৰ কাৰণে আপোনালোকৰ এপ্লিকেশ্যন ফিজ লাগিব জেনেৰেল আৰু OBC কেটেগৰীৰ কেণ্ডিডেটসকলৰ কাৰণে 1000 টকা আৰু SC ST PWD EWS কেটেগৰীৰ কেণ্ডিডেটসকলৰ কাৰণে 500 টকা এপ্লিকেশ্যন ফিজ লাগিব। ছ' ইয়াৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অফিচিয়েল ৱেবছাইট ভিজিট কৰিব লাগিব www.cee.ncert.gov.in। এই ৱেবছাইটটোৰ জৰিয়তে অনলাইন এপ্লাই কৰিব লাগিব। ইতিমধ্যে অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে, লাষ্ট ডেট 30 জুন, অৰ্থাৎ 30 জুনৰ আগতে আপোনালোকে অনলাইনৰ জৰিয়তে এপ্লাই কৰিব লাগিব। ইম্পৰ্টেণ্ট ডেটসমূহ যদি চাবলৈ যাওঁ, আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব 10/8/2021 তাৰিখৰ পৰা 18/8/2021 তাৰিখলৈ। নেক্সট, আপোনালোকৰ ইয়াৰ কাৰণে ছিলেকশ্যন প্ৰচেছৰ কাৰণে এটা কমন এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন অনুষ্ঠিত কৰা হ'ব আৰু সেই এক্সামিনেশ্যনটো আপোনালোকৰ 18/8/2021 তাৰিখে অনুষ্ঠিত কৰা হ'ব আৰু আপোনালোকৰ ৰিজাল্ট ডিক্লেৰেশ্যন কৰা হ'ব 5/8/2021 তাৰিখে। ছ' ভিডিঅ'টো এইখিনিয়ে আছিল, আপোনালোকে নিশ্চয় সকলো ধৰণৰ তথ্য গম পালে। ত' আপোনালোকে যদি পঢ়িবলৈ ইচ্ছা কৰে তেনেহ'লে অনলাইন ফৰ্ম ফিল আপ কৰি CEE এক্সামত অৱতীৰ্ণ হ'ব পাৰে আৰু ইয়াৰ কাৰণে আপোনালোকে পঢ়িবলৈ হ'লে শ্বিলঙত পঢ়িব লাগিব, ইয়াৰ ইনষ্টিটিউট শ্বিলঙত আছে। ছ' ভিডিঅ'টো ইমানতে কৰিছোঁ, ধন্যবাদ।